যোৱা 30 বছৰে মই কেন্দ্ৰীয় সমিতিত কাৰ্যনিৰ্বাহ কৰি আছিলোঁ কিন্তু একান্ত ঘৰুৱা ব্যক্তিগত এটা বিষয়ৰ বাবে মই পদত্যাগ কৰিবলগা হ'ল ইতিমধ্যে কিছুমান সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ঘৰুৱাভাৱে মোৰ বিয়াৰো আয়োজন কৰি আছে অসমৰ জনসাধাৰণক মই ইতিমধ্যে আহ্বান জনাইছোঁ আৰু মই কৈছোঁৱে যে মই অজানিতে কিবা যদি ভুল কৰিছোঁ তেতিয়াহ'লে জনসাধাৰণে নিজ গুণে নিশ্চয় ক্ষমা কৰি দিব মোৰ দেউতা শিক্ষকতা কৰিছিল আৰু অৱসৰ গ্ৰহণ কৰা আজি বহু বছৰ হ'ল এতিয়া 80 বছৰ পাৰ হৈ গৈছে গতিকে মাৰো তেনেকুৱা এটা কথা গতিকে অহৰহ এই বিষয়টো আলোচনা হয় ঘৰত গতিকে তেনেকুৱা কথাৰ বাবে আচলতে মই ঘৰুৱা কথা এটাৰ লগত মই জড়িত হ'ব বিচাৰিছোঁ আৰু অলপ দিন মই সেইদৰে ঘৰখনক দিবলৈ চেষ্টা কৰিম ভৱিষ্যতে নিশ্চয় সামাজিকভাৱে জড়িত হৈ কাম কাজ কৰি আগবাঢ়ি যাব লাগিব মই অসমৰ জনসাধাৰণৰ আশীৰ্বাদ বিচাৰিছোঁ অহা 15 তাৰিখে গুৱাহাটীৰ সোমনাথ মন্দিৰত দিনৰ ভাগতে বিবাহ কাৰ্য সম্পন্ন হ'ব আৰু আবেলি তাতেই পায়নৰ ব্যৱস্থা কৰিম 18 তাৰিখে মই বাকাইতাৰী গোৱালপাৰা জিলাৰ মাটিয়া থানাৰ অন্তৰ্গত বাকাইতাৰী গাঁৱত গোৱালপাৰাবাসী বা বিভিন্ন মানুহে হয়তো ইয়াতে আহি অংশগ্ৰহণ কৰিব এই অভ্যৰ্থনা অনুষ্ঠানত পৰিৱেশ পৰিস্থিতি আৰু অন্তৰাত্মা সুধি ভৱিষ্যতৰ কাৰণে সিদ্ধান্ত ল'ম